আজি যেহেতু মহাপুরুষ অসমীয়া জাতিৰ প্ৰাণ প্ৰতিষ্ঠাতা মহাপুরুষ শ্রীমন্ত শঙ্করদেৱৰ 575 সংখ্যক আবির্ভাব তিথি সেই উপলক্ষে ৰাজ্যৰ বিভিন্ন সত্ৰ নামঘৰত পুৱাৰে পৰা ইতিমধ্যে দেখুৱাই আহিছো কেনে এক পৰিৱেশ হৈছে গুৰুজনাৰ সৃষ্টিৰাজি গুণানুকীৰ্তন গুরু বন্দনা চলিছে কর্ণাটকের আসলে যে প্রযুক্তিবিদ্যার অন্যতম নগরী বেঙ্গালুরত এই এই মুহূর্তত আসলে গুরুজনার সৃষ্টিরাজির গুণানুকীর্তন চলিছে। মানে প্রথমতে অকমান সময়ের কারণে মানে যেহেতু নাম প্রসঙ্গ চলি আছে তার মাজলে লৈ যাব বিচাৰিছো। নাম প্রসঙ্গ করো, নাম প্রসঙ্গ বাদেও আমার বহুত কালচারেল একটিভিটিস আছে। ইয়াতে আমি জন্মাষ্টমী পাতো, আমি গুরুজনার জন্মদিন, গুরুজনার মৃত্যুতিথি, মাধবদেবের জন্মদিন, মাধবদেবের জন্মতিথি, মৃত্যুতিথি ইত্যাদি সকলেই পালন করি। ইয়াতে আমি আসলে অতি সৌভাগ্যবান, আমি বেঙ্গালোরত আজি বহিরাজ্যে থাকিও বেঙ্গালোরের দরে ঠাইত এনে ধরনের একটা পরিবেশের আমি অভিজ্ঞতার সম্মুখীন হয়েছি। আজি আহৈ মাহ ধরা প্রচেষ্টার ফলত আমি আমার যে ভাইমা ভাগ আজ প্রদর্শন করবলে গেছো সেয়া সফল রূপায়ণ হবলে গৈ আছে। তার কারণে আমি লগতে আমার সমগ্র বেঙ্গালোরবাসী অতি নথৈ আনন্দিত হয়েছো আর সৌভাগ্যবান হয়েছো। বৰপেটা সত্ৰতো গুৰুজনাৰ আবিৰ্ভাৱ মহোৎসৱ পালন কৰি থকা হৈছে। তিনিদিনীয়া কাৰ্যসূচীৰে বৰপেটা সত্ৰত গুৰুজনাৰ আবিৰ্ভাৱ মহোৎসৱ পালন কৰিছে আৰু এই মুহূৰ্তত মই দেখুৱাই আছোঁ বৰপেটা সত্ৰৰ নাম প্ৰসংগ। বৰপেটা সত্ৰৰ পৰা যি প্ৰচেচন ভাগৱত যাত্ৰা, ভাগৱত যাত্ৰা আৰম্ভ হৈছে আৰু এয়া হৈছে ভাগৱত যাত্ৰাৰ দৃশ্য। অসংখ্যসকল ভক্ত আহিছে আৰু ভক্তসকলে যি বৰপেটা সত্ৰৰ পৰা আৰম্ভ কৰিছে ভাগৱত যাত্ৰা। আমি সমগ্ৰ দৃশ্য দেখুৱাই আছোঁ। আজি গুৰুজনাৰ যি ভাগৱত যাত্ৰা, গুৰুজনাৰ আজি জন্ম জয়ন্তী কেনেধৰণে পালন কৰা হৈছে? গুৰুজনাৰ বৰপেটা সত্ৰত প্ৰতি বছৰে আজি 575তম জন্ম উৎসৱ, গতিকে প্ৰতি বছৰে এনেকৈ তিনিদিনীয়া কাৰ্যসূচীৰে আমি বৰপেটা সত্ৰত পৰিচালনা সমিতিৰ উদ্যোগত পালন কৰা হয় আৰু এইবাৰো আমি তাৰে ব্যতিক্ৰম কৰা নাই। ধুমধামেৰে এইবাৰো আমি তাৰে দ্বিতীয় দিনাৰ কাৰ্য হিচাপত এই ভাগৱত শোভাযাত্ৰা সকলো ওলাই মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ 575 সংখ্যক আবিৰ্ভাৱ মহোৎসৱ উপলক্ষে বৰপেটা সত্ৰৰ তৰফৰ পৰা আজি গোটেই বৰপেটা নগৰখন ভাগৱত ভ্ৰমণ কৰি কৰি আহি ঘূৰি ঘূৰি এতিয়া সত্ৰ মুখে আমি যাই আছো। গতিকে এনেকুৱা বৃহৎ গোটেই বৰপেটাবাসী ৰাইজৰ লগতে অসমৰ বিভিন্ন ঠাইৰ পৰা আমাৰ এই শোভাযাত্ৰাত আহি অংশগ্ৰহণ কৰিছে। আমি সকলোকে সেৱা কৰি ধৰিছোঁ, সকলোকে আমি সকলোৰে পৰা আমি আশীৰ্বাদো বিচাৰিছোঁ যাতে ভৱিষ্যতলৈ আৰু আমি গুৰুজনাক এনেদৰে সৃষ্টিৰাজি আগুৱাই নিব পাৰোঁ, এনেদৰে গুৰুজনাক আমি বিকশিত কৰিব পাৰোঁ, সেইটো আমি গুৰুজনাৰ পৰা আশীৰ্বাদ বিচাৰি আজি শোভাযাত্ৰা নহৈছে। এনেধৰণে আজি যি বৰপেটা সত্ৰ দ্বিতীয় বৈকুণ্ঠপুৰী বৰপেটা সত্ৰ হৰিনামৰীতে মুখৰিত হৈ পৰিছে।